যাৰ এলেক্সা মডেল ভিতৰত আপোনালোকে ডিফাৰেন্সটো গম পাইছে সেই ডিফাৰেন্সটো আপোনালোকে চাব পাৰে CAR DISINFECT বুলি Instagram পেজ আছে আমাৰ তাতে ফলো কৰি দিব আৰু আমাৰ YouTube চেনেলতো আপোনালোকে ফলো কৰিব পাৰে হেল্ল' গাইস পুনৰ একমাত্ৰ আপোনালোকৰ প্ৰিয় চেনেল CAR DISINFECT অফিচিয়েললৈ আপোনালোকক পুনৰ স্বাগতম আজি আহিছো আমি নতুন এখন ভিডিঅ লৈ কিনে আপোনালোকে জানে প্ৰায় আমি মডিফিকেশন ৰিলেটেডৰ কাম কৰো বা আমি বহুত আমি ডিটেইলিংৰ লাইনতো কাম কৰো ম্যাক্সিমাম আমি আপোনালোকে দেখা পাইছে আমি ব্ৰেজা মডিফিকেশনত কাম কৰিছো তো আজি আহিছো আমি এটা টপিক লৈ যে আমি এখন ব্ৰেজাৰ গোল্ডেন ইন্টেৰিয়ৰ মডিফিকেশন কৰিছো আপোনালোকে হয়তো এটা ৰিলছত আপোনালোকে ভিডিঅটো পাইছে তাকে আপোনালোকক এটা খুব ইম্পৰ্টেন্ট কথা এটা জনাম বুলি এই ভিডিঅটো মানে মেইন ইম্পৰ্টেন্ট বুলি আমি ভাবি কিনে আপোনালোকৰ মাজত আনিব বিচাৰিছো বহুতে কি কৰে আপোনাৰ ষ্টাইল কিটটো চেঞ্জ কৰি দিয়ে যেটো আপোনালোকে এলেক্সাই মডেলত আপোনালোকে সবে গম পায় জুনে কিছুমানে যদি এলেক্সাই লব বিচাৰিছে তো তেখেতে যদি দেখা নাই গাড়ী আপোনালোকে গৈ চাব এলেক্সাই মডেলত আপোনাৰ গোটেইখিনি পাৰ্ট আপোনাৰ ব্ল্যাক পোর্শনত থাকে মেট ব্ল্যাক পোর্শনত থাকে আৰু টপ মডেলত সেই সেম ষ্টাইল কিট পাৰ্টটো আপোনাৰ ড্যাশবোৰ্ডত আপোনালোকে চাব পাৰে পিকচাৰত দেখাম আপোনালোকক দেখাব চেষ্টা কৰিম যে পাৰ্ট কেটা আপোনাৰ উডেন ফিনিশ বা পিয়ানো ব্ল্যাক ফিনিশ যেটো আপোনাৰ ক্লেডিং বিলাক থাকে তো হেতু হল আপোনাৰ ষ্টাইল কিট এই ষ্টাইল কিটটো কি কৰে আপোনালোকে ম্যাক্সিমাম এক্সেসৰিজ মানে হেতু পুৰণা পাৰ্টটো যেটো কোম্পানীৰ পৰা লাগি আহে এলেক্সা মডেলত হেতু চেঞ্জ কৰি টপ মডেলৰ ডিজাইনৰ বেলেগ এটা ডিজাইন আপোনাৰ ষ্টাইল কিটটো চেঞ্জ কৰে তো আপোনালোকে এইখন ব্ৰেজা দেখাই পাইছে আমি যেটো গোল্ডেন কালাৰ ষ্টাইল কিট কৰিছো এটো কমপ্লিটলি আমি গোল্ডেন কালাৰ কৰিছো হয় আপোনালোকে গোল্ডেন কালাৰটো হয়তো মই ফাৰ্স্ট টাইমৰ কাৰণে ভাবিছিলো যে গোল্ডেন কালাৰ হয়তো ইন্টেৰিয়ৰ বেয়া লাগিব পাৰে কাস্টমাৰে একচুয়ালি বিচাৰিছিলে আপোনাৰ তেখেতৰ সিটৰ যেটো ফেব্ৰিক যেটো লাগি আছে লেডাৰ হেতু সো সেম তেখেতে ক্ৰীম কালাৰৰ ড্যাশবোৰ্ডৰ মানে লুকসটো বিচাৰিছিলে হয়তো সেম টু সেম হলে ভাল লাগিব বুলি ভাবিলে সেম কালাৰ কৰিব কাৰণে প্ৰসেস কৰিলো তাৰ পিছত লাগিলে যে মোৰ মানে এটো আপোনাৰ ভাল না লাগিব সো মই তেখেতক কলো যে এটো গোল্ড কালাৰ কৰিলে বহুত ভাল লাগিব সো তেখেতে একৰ্ডিংলি মোৰ কোৱা মতে তেখেতে এগ্ৰি হলে যে কৰি দিও বুলি তো কৰাৰ পিছত আপোনালোকে ৰিজাল্টটো চাব পাৰে যদিও আপোনাৰ ভাল পোৱা নাই কালাৰটো মোৰ পাৰ্সোনালি মই চেঞ্জ কৰি কালাৰটো ইন্টেৰিয়ৰটো ভাল লাগিছে যদি আপোনালোকে ভাল লাগিছে আপোনালোকে কমেন্টত জনাব বেয়া লাগিলেও কমেন্টত জনাব মোৰ আজিৰ ভিডিঅৰ এই টপিকটো এটোৱে হ'ল যে এই যেটো আপোনাৰ কোম্পানীৰ পৰা লাগি অহা আপোনাৰ যেটো ষ্টাইল কিট হেতু আপোনালোকে চেঞ্জ কৰিব নালাগে এক্সট্ৰাকে আপুনি যদি চেঞ্জ কৰে মিনিমাম আপুনি 6 to 10,000 লৈকে আপোনালোকে মানে এক্সট্ৰা খৰচা কৰিবলগীয়া হয় এই ষ্টাইল কিটটো আপোনাৰ গোল্ডেন কালাৰ যেটো কৰিছো আমি তো ৰিসেন্টলি আমি ফাৰ্স্ট টাইমৰ কাৰণে আমি কৰিছো গোল্ডেন কালাৰ চেঞ্জ কৰি কিনে লগোৱা আৰু আমি সেম আপোনাৰ যেটো এলেক্সাইট লাগি আহে আমি সেই এলেক্সাইট আমি সেম আপোনাৰ কালাৰ কোটিং কৰি কিনে আমি ষ্টাইল কিটটো বনাই দিয়া হৈছে সো আপুনি এইখিনি কৰোতে আপোনাৰ যেটো আপোনাৰ টপ মডেলৰ ষ্টাইল কিট হয় আপুনি যেটো পাৰচেজ কৰিব যায় যিমানখিনি আপুনি এক্সপেন্স বহন কৰিব লাগে তাতকে আপোনাৰ আধা দামত আপুনি এইখিনি কাম কৰাই ল'ব পাৰে সো এনেকা ধৰণৰ বহুত আপোনাৰ ইনফৰমেটিভ ভিডিঅ লৈ আপোনালোকৰ মাজত আহিম আৰু এইটো ভিডিঅটো কেনেকুৱা পাইছে আপোনালোকে আমি ইন্টেৰিয়ৰটো গোল্ড কালাৰ কৰিছো সো আপোনালোকে হেতু কেনেকৈ পাইছে জনাব আৰু আকৌ নতুন ইনফৰমেশন লৈ আহিম আৰু আশা কৰো নতুন এখন ভিডিঅ নতুন এখন কনসেপ্ট লৈ আহিম বহুত দিন আপোনালোকৰ মাজত আমি ভিডিঅ'স দিয়া নাই কাৰণ এটা ডাঙৰ এটা প্ৰজেক্ট লৈ আমি কাম চলি আছে হেতু কি কাম চলি আছে ডাঙৰ প্ৰজেক্ট আপোনালোকে নিশ্চয় টাইমত গম পাব বিদায় লৈছো